Hi, Kunya. Chalia, please. Hey guys, মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ব্লগলৈ স্বাগতম জনাইছো। এতিয়া 9:15 হ'ল আৰু ভাবিলো আজি ব্লগটো এতিয়া ষ্টাৰ্ট কৰি লওঁ কাৰণ আজি আছে ৰূপৰ বাৰ্থডে আৰু দিনটো ৰূপৰ বাৰ্থডে সেলিব্ৰেট কৰিম। মই আজি সোনকালে আহিব লাগিব, তাৰপিছত আজি বনাম বিৰিয়ানী। তো আপোনালোককো দেখাই থাকিম। এতিয়া আচলতে মোৰ দেৰি হৈছে, সেইকাৰণে মই যাওঁ অফিচলৈ, আহি পেলাই আপোনালোকৰ লগত কথা পাতিছোঁ। মই আহিলোঁ, আহি পেলাই এতিয়া মই বনাব লৈছোঁ বিৰিয়ানী। সেইখিনি ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ যিহেতু বহুত লৰালৰি হ'ল, দেৰিয়ে হৈ গ'ল, সেইকাৰণে লৰালৰিকৈ আপোনালোকক দেখুৱাইছোঁ। মাংস আনিছিলোঁ, এয়া হৈছে ব্ৰইলাৰ চিকেন। ইয়াতে মই অকণমান দৈ দিছোঁ, দৈৰ লগত দিছোঁ অকণমান জিৰা পাউডাৰ, তাৰপিছতে ৰেড চিলি পাউডাৰ দিছোঁ। দৈ মই বহুতখিনিয়ে দিছোঁ আৰু তাৰপিছত এটা মিক্স মছলা আছিল, মানে গৰম মছলা, সেইটো দিছোঁ। লগতে অকণমান চেনি দিছোঁ, দি পেলাই মই ভালদৰে মিক্স কৰি পেলাই মেৰিনেট কৰিবলৈ অলপ সময়ৰ কাৰণে থৈ দিম। আপোনালোকে দেখিছে চাগে মই বহুত পৰিমাণে দৈ দিছোঁ, কাৰণ এই যিটো ফ্লেভাৰ হয় দৈ বেছিকৈ দিলেহে আহিব, সেইকাৰণে মই অলপ দৈ সৰহকৈ দিছোঁ। তাৰপিছত মই এইখিনি মেৰিনেট হ'বলৈ থৈ দিম 20 মিনিটমান ফ্ৰিজত। ফ্ৰিজত থৈ দিব লাগে। তাৰপিছত মই এটা কেৰাহী লৈছোঁ, আজি অকণমান ডাঙৰ কেৰাহী ল'ব লগা আছে হৈছে কাৰণ যিহেতু মানুহ বহুত সৰহ হয়, সেইকাৰণে এটা ডাঙৰ কেৰাহী লৈছোঁ। ইয়াতে মই অকণমান দুটামান ইলাইচি ভাঙি দিছোঁ তেলত আৰু লগতে অকণমান চেনি দিছোঁ কালাৰৰ কাৰণে। আৰু হোৱাৰ পিছত মই ইয়াতে দিম পিঁয়াজ। পিঁয়াজ বহুত সৰহকৈ লাগিব যিহেতু বিৰিয়ানীৰ ওপৰতো দিব লাগিব আৰু লগতে চিকেনখিনিৰ কাৰণেও পিঁয়াজ লাগে, সেইকাৰণে অলপ সৰহকৈ দিছোঁ। কেৰাহীটো দেখিছে নহয় ইমান ডাঙৰ, মাৰ পুৰণা কেৰাহী এটা আছে যিটো মই আজি ইউজ কৰিছোঁ, কাৰণ প্ৰথমবাৰ ইউজ কৰিছোঁ, কাৰণ ইমানখিনি মাংস বিৰিয়ানী আচলতে মই বনাই পোৱা নাই। আৰু বিৰিয়ানীত যিহেতু মাংসও দিব লাগিব, তাৰ ওপৰত চাউল দিব লাগিব, সেইকাৰণে আচলতে মই এটা ডাঙৰ চাই কেৰাহী লৈছোঁ। পিঁয়াজ সৰহকৈ দিছোঁ আৰু তাৰপিছত বহুত দেৰি মই পিঁয়াজখিনি ৰঙা হ'বলৈ দিছোঁ আৰু অলপমান মই ৰঙা হোৱাৰ পিছত কাঢ়ি থৈছোঁ বিৰিয়ানীৰ ওপৰত দিবলৈ। আৰু এইখিনি মই এতিয়া ভাত ফ্ৰাই কৰিছোঁ। বিলাহী দিছোঁ মই, পিঁয়াজখিনি অকণমান ভালদৰে ফ্ৰাই হৈ গ'ল, এনেওতো পিঁয়াজখিনি ফ্ৰাই কৰি থোৱা আছিলেই। আৰু তাৰ ওপৰত কাজু দিলোঁ, লগতে অলপমান বিলাহী দিলোঁ। বিলাহী দি পেলাই আৰু অকণমান ফ্ৰাই কৰিছোঁ। ইয়াতে নিমখ দি দিছোঁ যাতে বিলাহীটো ভালদৰে গলি যায়। নিমখ দিলোঁ আৰু আদা নহৰু পেষ্ট দিছোঁ, বহুতখিনি অলপমান দিছোঁ আদা নহৰু পেষ্ট, কাৰণ মই আকৌ মাংসটো দিব লাগিব সেইকাৰণে। দি পেলাই ভালদৰে অকণমান সময় ফ্ৰাই কৰিছোঁ আৰু ফ্ৰাই কৰি হোৱাৰ পিছত মই এইটো গোটেইখিনি কাঢ়ি পেলাই থৈ দিম আৰু মিক্সিত মাৰিব। অকণমান ঠাণ্ডা হ'লে মিক্সিত মাৰি ল'ম। তো সেনেদৰে মই ফ্ৰাই কৰিছোঁ, ফ্ৰাই কৰি হোৱাৰ পিছত কাঢ়ি থৈছোঁ। বেলেগ মছলা একো দিয়া নাই, জাষ্ট যিখিনি মাংসত আছিলে সেইখিনি মছলা ইউজ কৰিছোঁ। এতিয়া মই সেই কেৰাহীটোতে সেই তেলখিনিতে আৰু অলপ তেল দি পেলাই এয়া মাংসটো ফ্ৰাই কৰি আছোঁ। মাংসটো যিহেতু মই মেৰিনেট কৰি থৈছিলোঁ অলপমান, সেইখিনি অলপমান তেল দি পেলাই মই ফ্ৰাই কৰি লৈছোঁ। কেৰাহীটো অলপ বেয়াই দেখিছে ইয়াতে, কিন্তু খা বনাওঁতে ভাল হৈছিলে। মাংসখিনি মই সুদা তেলত ফ্ৰাই কৰিছোঁ, তাতে একো দিয়া নাই, পিঁয়াজ চিয়াজ দিয়া নাই, কাৰণ পিঁয়াজ চিয়াজখিনি মই মিক্সিত মাৰি থৈছোঁ। আৰু ইয়াতে বহুত পানী ওলাইছিলে, পানীখিনি যেতিয়ালৈকে শুকাই যোৱা নাই মই তেতিয়ালৈকে মাংসখিনি ভাজিছোঁ। আৰু যেতিয়া পানীখিনি শুকাই গৈছে, বহুত দেৰি লাগিছে শুকাওঁতে, বহুত পানী ওলাইছিলে নাজানো কিয়। তাৰপিছত মই ইয়াতে আদা নহৰু অলপমান পেষ্ট দিছোঁ, তাৰপিছত হালধি দিছোঁ, নিমখ দিছোঁ আৰু তাৰ ৰেড চিলি পাউডাৰ অকণমান দিম, জিৰা দিম, ধনিয়া আৰু লগত দিম অকণমান বিৰিয়ানী মছলা, যিহেতু আমি বিৰিয়ানী বনাইছোঁ সেইকাৰণে বিৰিয়ানী মছলাটো দিবই লাগিব। তো অলপমান বিৰিয়ানী মছলা দিম আৰু মিট মছলা, বাকী মই অন্য একো মছলা নিদিওঁ, কাৰণ বিৰিয়ানী মছলাতে বেছিভাগ বস্তু থাকেই। তো সেইকাৰণে মই সেইকেইটা মছলা দিম ইয়াতে। দি পেলাই ভালদৰে ফ্ৰাই কৰি ল'ম একদম, যেতিয়া মাংসটো ভালদৰে ফ্ৰাই হৈ যাব তাৰপিছত মই ইয়াতে ঢালি দিম সেই পেষ্টটো যিটো মই আগতে মিক্সিত মাৰি থৈছিলোঁ, সেই পেষ্টটো ইয়াতে ঢালি দিম আৰু ঢালি দি পেলাই আকৌ ভালদৰে ফ্ৰাই হ'ব দিম। আৰু ফ্ৰাই হোৱাৰ পিছত মই মাংসটো আঁতৰাই থৈ দিম, যেতিয়া
मांग तो बनाए हम तैयार मैं आतरा थम एंड मा मायो आहिसे पाकघर माये माँ बना देखा ना बार माये इते माँ बना से और मैं माँस बना माये मो आम कटि दी खाई लमक मजते अक पेट पूजाओ करा है निजे माँस बना थे तो खा मन जाए कि पेट पूजाओ कर फल मूल खाए तो मायर मैं मा और मैं आम खाल तार पिसत होई गोल मा जेतिया मांग तो बनाए हुआ पिसत मैं पुलाव तो बनालो पुलाव तो बनवा मैं यहाँ देखुआ ना कि पुलाव तो नर्मेली जेतिया जेनेके बनाए आपनालगे काजू साजू दी पेलाय तेनेदरे बनाले होल मैं नर्मेली तेनेके बनाइछु अलप समय आधा घंटा मैं चाउल तो तियाई थैछु तियाई थै पेलाय मैं चाउल तो अलप समय हेरी करि थैछु सोक करि थैछु सोक करा पिसत एटा हुसेल मारिब दिसु एया चाउल खिनि आपनालगे सोक एटा हुसेल मारिब दिसु आरो जिबो काजू किसमिस आरो गाजर साजर सब मैं एक लगे दी पे मैं पुलाव तो बनाय दलो सरहक मैं अक हेरी दी घिउ दी और पुलाव तो बनवा हर पिछड़ा मैं आसलते नेदेखाल आपलोक कारण ना भिडिओ तो बहुत बेसि दीघल हो जा तो अपने पुलाव बना लगभग पे और नेक्स्ट मोर पुलाव तो बना हो गल मैं प्रथम अलमान माँसखिन तलते थोड़ा तलते थोड़ा तार ऊपर मैं अक मोर पुलाव तो दी और तार पता लेयर पुलाव दी तक मैं आको एट लेयर माँस कारी तो और माँस दीम तक तार ऊपर आको एट लेयर मैं चाउल दीम मानने पुलाव दीम तार ऊपर मैं आको अक माँसर जो सैडे सैडे दी तार पद मैं अक पिंज खि जी मैं आगते फ्राई करूँ आलू दोपीस दी और मैं डीम तो पिछत दीम तो हेकारने एनेदरे मैं हेरी कर लैसो सजा दी जेनेदरे बिरयानी सजा तार पद मैं दम दीबले कि ढाकना जी के ढाकना आसो और आटा अलग मार पे सैडे सैडे मैं दम दीसूँ तैयार आसलते खाने बेसि धुनिया है एक बारे मैं हेरी तो जी फ्लेम तो एक बारे कमाय एकदम लो फ्लेम थोब लगे थे अपने दम दी लगे दस पंद्रह मिनट मान दस पंद्रह मिनट मान फ्लेम लो फ्लेम रखा पास खुली दिले हल तो खाने विराट टेस्टी हो सकते कैसे टेस्टी होने अपने मैं काजू किसमिशो दी इतने तो तैयार अपने बनाब पे खाने विराट भल लगे ये फाइनल मोर डिश हे फ्रेंड्स गुड मॉर्निंग आसलते कल भिडिओ तो मैं कन्टिन्यू नकलो कारण कल बहुत क्या कभी घटिले और एट साडेन प्लेन हल और प्लेन तो इतना मैं गई आसो भिंडो और बाहतर मोर हजबेन्डे थबले गाड़ी रातिपुवा इतना आठटा बजिसे गाड़ी और गई आसो तेजपुर मैं बहुत साडेनलि प्लेन हल मानने क्या काम आज तेजपुर जबलगा और भिंडो पिछले बाछू तो सब इतना गई आसो तेजपुर बर्तमान जोराबाद पाई टाइम आज पाले और इतना बजिसे इतना साढ़े आठटा मान बजि गल तो गई आसो बहुत दिन मूर ऊल्सो एने गाड़ी विराट भल लगे अंशु मैंने अकनी पा उठी से कारण मन तो बेहतर तर तो सभी गई आसो अपना देखा थकीम कि करूँ कि ना आज तेजपुर जाऊँ सो चाहिया जाऊँ अक रखी ब्रेक लो तारे खाने रास्त खाने पिज्जा बना से चालिया पिज्जा तो इतना पिज्जा खाम एम पिज्जा जी कोविडर सीजन
সো আমি কোনো রাস্তাতে হোটেল চোটেলত সোমাব নোৱাৰো। তো ৰাতিপুৱা উঠিয়ে আমি কি মানে মই ৰাতিপুৱা শুই উঠিয়ে পিজ্জা বনাই লৈছো যাতে ইহঁতি আৰু ডিমাণ্ড নকৰে হোটেলত সোমাওঁ কিবা সোমাওঁ, ইয়াতে আমি সোমাই লৈ মেলি খাই বৈ যাম আৰু। এতিয়া চাহতে ৰখি লৈছো এইটো কাৰণে আৰু খাম এতিয়া খাই লৈ পেলাই গৈ থাকিম আকৌ। আচলতে আমাৰ অঞ্চু মাইনাটোৰ অকণমান গাটো বেয়া লাগিলে যিহেতু শুৱাৰ পৰা উঠি আহিলে সোনকালে ৰাতিপুৱাই, তো সেইটো কাৰণে অকণমান গাটো বেয়া লাগিলে। সি এতিয়া খুব ভাল পাইছে তো অকণমান ইয়াতে ৰৈ লওঁ, তাত সিও খাব, তাৰপিছত আমিও খাম। এয়া আৰু খাওঁ আৰু আপোনালোকক অলপ দেৰিকৈ লগ পাইছোঁ। ইয়াতে অলপ ৰখিছোঁ খাবলৈ, খুৱাই আছে আৰু মই হাই কৈ দিয়া খালে আমি পিজ্জা খালো আৰু এতিয়া ৰখি আছো, মজা লাগিছে গাড়ী খাই। বাছ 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 খাই বাছ বাছ দামটা ফিৰি দামদা জাৰ্ণি অঞ্চু আমাৰ গাড়ী দেখাই দেখাই গৈ আছে, কোনটো কি গাড়ী হয় অঞ্চু মেগী থাকিলে ন আমাৰ মেগী থাকিলে এটা খাই দিবি আমি গৈ ৰাস্তাৰ মাজত ঘপককৈ দেখিলোঁ বেটৰ দোকান আৰু ইমানেই ধুনীয়া ধুনীয়া ইয়াতে বস্তু আছে ন, মোৰ বৰ ভাল লাগিল দেখি পেলাই। মন গৈছিলে যেন গোটেইখিনিয়ে উঠাই লৈ যাওঁ বেলকনিত সজাবলৈ, কিন্তু উপায় নাই যিহেতু গাড়ীত ভৰাব নোৱাৰি, গাড়ীত অলৰেডি বহুত বস্তু আছে আৰু সৰু ল'ৰা ছোৱালী থাকিলে কিমান বস্তু লাগে আপোনালোকেতো জানেই। সেইটো কাৰণে বাৰ গাড়ীখন অলমষ্ট ফুল হৈ আছে, তাতে মোৰ বেগটোৱে যেনে তেনে সোমাইছে। এই যদি মুঢ়া চুঢ়াবোৰ দাঙি লৈ যাওঁ তেনেহ'লে কি অৱস্থা হ'ব ক'বই নোৱাৰি। ভিনদেউৱে কৈছে আমাৰ দুজনীক মায়ে বোলে অকল বস্তুখিনি লৈ যাব যদি আমি ইয়াক কিনো, উপায় নাই কিনিব নোৱাৰিলোঁ। তথাপিও দুটামান বস্তু কিনিলোঁ যিটো মই আপোনালোকক ঘৰত দেখুৱাম কি কিনিলোঁ আচলতে মই ইয়াৰ পৰা। আৰু ইয়াৰ যিবোৰ প্ৰাইজ আছিলে সেইবোৰ বহুত কম আছিলে, মোৰ চব বস্তুৱে ভাল লাগিছিলে, প্ৰাইজবোৰো কম আছিলে, আপোনালোকেও কিনিব পাৰে। এইখিনি আচলতে ৰহাৰ ওচৰত হয় এই জেগাখন আৰু তাতে এনেদৰে বেচিছিলে। আমি বহুত দেৰি চালোঁ কি কিনিব পাৰি কি নোৱাৰে, মই বহুত মই কেইটামান বস্তু কিনিছোঁ বাৰু আপোনালোকক দেখুৱাম ঘৰলৈ গ'লে ভালদৰে কি কৰিবলৈ কিনিছোঁ, কেনেকৈ কিনিছোঁ, কি সজাবলৈ কিনিছোঁ। আচলতে মন ধেৰ আছিলে কিনিবলৈ, উপায় নাই, যিকেইখন টুল আছিলে সেইকেইখন কিনিব মন আছিলে মোৰ বেলকনিত সজাবলৈ, উপায় নাই আৰু, কিন্তু কিনিলোঁ দুটামান বস্তু। বা আৰু মই আচলতে বহুত সময় চিন্তা কৰিলোঁ, আমাৰ দুইজনীৰে সজোৱাত চখ, সেইকাৰণে কি নিওঁ কি নিনো অৱস্থা হৈছে, মনটো সামৰি কৰি আৰু উপায় নাই যাম আৰু, তো কিনা নহ'ল আৰু। আৰু কিবা ল'বলৈ মন গৈছে বহুত ধুনীয়া একদম, সেইটো নিব পাৰিম, সেইটো ভিতৰতে ভৰাই নিব পাৰিম ন। চ' ফ্ৰেণ্ডছ, মই জাষ্ট এতিয়া ডিনাৰ কৰি আহিলোঁ আৰু ডিনাৰত খালোঁ চিকেন এণ্ড আজি বহুত বেছি ভাগৰ লাগিছে আচলতে। দিনটো এনেদৰে ৰাতিপুৱাই উঠি অহা, তাৰপিছত অকছ কণ্টিনিউ বিজি হৈ আছিলোঁ আৰু এতিয়া জাষ্ট আহি পেলাই ঘৰ পালোঁ। এইখন চাওক আমাৰ বিয়াৰ ফটো হয়, বিয়াত যিটো মেৰেজ হল আছিলে তাৰ আগত লগাই থৈছিলে। তো এয়া চব মোৰ বাৰ আইডিয়া আছিলে এইবোৰ।
সো সেয়াই আৰু এতিয়া বেছি কথা নকওঁ, আজিৰ ব্লগটো মই ইয়াতে শেষ কৰিব ওলাইছোঁ কাৰণ বহুত বেছি কাম আছে এতিয়াও, সেইবোৰ কৰিম তাৰপিছত শুই যাম আৰু বিৰাট বেছি ভাগৰ লাগিছে, সেইকাৰণে ভাবিলোঁ আজি এই ব্লগটো ইয়াতে শেষ কৰোঁ। আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে, যদি ভাল পালে তেনেহ'লে প্লিজ এই ভিডিঅ'টো লাইক কৰি দিব, মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ এই ছাবস্ক্ৰাইব কৰিয়ে যাব, তলত থকা বেল বাটনটো হিট কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ, বাই বাই।